নমস্কাৰ, ৰিংকু লস্কৰ মেধি ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আহক, আজি মই বনাবলৈ লৈছোঁ ছজনা আলু সৰিয়হ দি মাছৰ জোল। আহক তেন্তে বনাবলৈ লওঁ। এয়া মোৰ কেৰাহী গৰম হোৱাত মই তেল দিলোঁ। এয়া মোৰ কেৰাহী গৰম হোৱাত মাছ কেইপিচ দি দিলোঁ। এয়া আমাৰ মাছ কেইডোখৰ ফ্ৰাই কৰি হৈ গ'ল। মই কেইটামান গোটা জিৰা লৈছোঁ। এতিয়া মাছ ভাজা তেলতে মই বনাম। এতিয়া দি দিছোঁ গোটা জিৰাকেইটা। এতিয়া ইয়াতে দিম পিঁয়াজৰ পেষ্ট। মই বনাই ৰাখিছিলোঁ, সেই পিঁয়াজৰ পেষ্ট দিম মই এতিয়া ইয়াতে। আৰু লগতে মই দিম ইয়াতে জিৰা পাউডাৰ অলপ, আধা চামুচ দিছোঁ জিৰা পাউডাৰ। আৰু ইয়া ধনিয়া পাউডাৰ আধা চামুচতকৈ অকণমান কম দিছোঁ। আৰু ইয়া দিছোঁ লাল মিৰ্চি পাউডাৰ। হালধি মছলাখিনি ভালকৈ ভাজি লোৱাত ইয়াতে দিম এতিয়া বিলাহীৰ পেষ্ট। মই বনাই ৰাখিছিলোঁ, ইয়াত মই বিলাহীৰ পেষ্ট দি দিলোঁ। মই লগতে কেঁচা জলকীয়া দুটা মই দি দিছোঁ ইয়াতে। এয়া আমাৰ মছলাখিনি ভালকৈ ভাজ খোৱাত মই এতিয়া ইয়াতে দিম সৰিয়হৰ পেষ্ট। মই বগা সৰিয়হ লৈছোঁ। এয়া মই সৰিয়হৰ পেষ্ট বনাই ৰাখিছিলোঁ, এয়া মই এতিয়া ইয়াতে দি দিম। এয়া মছলাখিনি ভালকৈ ভাজ খালে এতিয়া ইয়াতে মই আলু আৰু চজিনাখিনি মই ইয়াতে দি দিম। ইয়াতে এতিয়া পানী দি দিম মই। মই গৰম পানী লৈছোঁ। তৰকাৰী উতল আহিছে, এতিয়া ইয়াতে দি দিম মাছ কেইডোখৰ। এয়া আমাৰ ছজনাৰ জোল ৰেডি হৈ গৈছে। ইয়াতে মই দিম এতিয়া গৰম মছলা। মই ইয়াতে দিছোঁ গৰম মছলা অলপ। লগতে দিছোঁ এয়া ধনিয়া। মই গেছত কৰি দিলোঁ এতিয়া। এয়া আমাৰ ছজনা আলুৰ লগত মাছৰ জোল ৰেডি হৈ গ'ল। আপোনালোকে যদি খোৱা নাই তেনেহ'লে এবাৰ বনাই খাবচোন।
মোৰ ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।